কেন্দ্রীয় পরিবেশ আর বন মন্ত্রালয়ের তথ্য পোহরলৈ আহিছে এক ভয়ঙ্কর তথ্য, কারণ দেশের 131খন চহর প্রদূষিত হওয়ার এই তথ্য প্রকাশ পাইছে। তার ভিতর অসম আছে, অসমৰ কেবাখনো জেলার নাম হাঙুর খাইছে, চহরের নাম হাঙুর খাইছে। আর আটাইতকৈ গুরুত্বপূর্ণ কথাটো হৈছে সেই তালিকাত নাম আছে নলবাৰী জিলাৰো। আৰু নলবাৰী চহৰো এতিয়া প্ৰদূষিত হোৱাৰ বুলি খবৰ ওলাইছে, আৰু এই খবৰক লৈ এতিয়া এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। মোৰ সৈতে উপস্থিত আছে অৱসৰপ্ৰাপ্ত অধ্যাপক ভূগোল বিভাগৰ ডক্টৰ দিনমণি ভাগৱতী ছাৰ। মই তেখেতৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। ছাৰ, নলবাৰীবাসীৰ বাবে এক ভয়ংকৰ খবৰ, আৰু আচলতে য'তে ত'তে জাবৰ পেলোৱা হৈছে, প্লাষ্টিক জ্বলাই দিয়া হৈছে, এনেবোৰ কাৰণতে আচলতে এই প্ৰদূষণ হোৱা বুলি ভাবিব নোৱাৰিনে? হয়, নিশ্চয়। মই এজন ভূগোলৰ ছাত্ৰ হিচাপে মই এই কথা অনুভৱ কৰোঁ। আমি বিভিন্ন সময়ত এইটো লিখিছোঁ যে পৃথিৱীখনত এতিয়া মানুহে যদি বসোপযোগী কৰি ৰাখিব লাগে, তেতিয়াহ'লে পৰিৱেশৰ ওপৰত আটাইতকৈ বেছি গুৰুত্ব দিব লাগিব। আজি নলবাৰীৰ নিচিনা যিবিলাক সৰু চহৰ অপৰিকল্পিতভাৱে এই চহৰবোৰ গঢ়ি উঠিছে, অথচ ইয়াৰ জনসংখ্যা দিনক দিনে ইমান বৃদ্ধি পাব ধৰিছে, ইয়াৰ পথবোৰ ইমান সৰু আৰু ইয়াৰ যথেষ্ট যান্ত্ৰিক যান জঁটৰ সদায়েই হয়, তাৰ ফলত মাটি, পানী, বায়ু সকলো ইয়াৰ প্ৰদূষিত এনেকুৱা ৰূপ এটা লৈছে যে আচলতে মানুহে ইয়াত বসবাস কৰাৰ উপযোগী হৈ থকা নাই। অতি সম্প্ৰতি আজিৰ পৰা 20 বছৰ আগতে নলবাৰী জিলাখন বা নলবাৰী চহৰখনৰ যিটো অৱস্থা আছিল, এই অৱস্থাটো এতিয়া আমাৰ ল'ৰা ছোৱালীসকলে এই অৱস্থাটো দেখা নাই। নলবাৰী এখন অতি সুন্দৰ নগৰ আছিল, অতি সুন্দৰ চহৰ আছিল সেই নৱা নদীৰ পাৰৰ নলবাৰী, আৰু আজিৰ নলসাগৰীৰে ভৰা নলবাৰী, আৰু আজিৰ নলবাৰী নৰবাৰীলৈ পৰিৱৰ্তিত হৈছে, আৰু নৰবাৰীলৈ পৰিৱৰ্তিত হ'ব এইটো স্বাভাৱিক। কিন্তু ইয়াৰ মানুহখিনিয়ে যদি পৰিকল্পিতভাৱে বাসগৃহ নাসাজে, ইয়াৰ মানুহে যদি পৰিকল্পিতভাৱে যদি ৰাস্তা ঘাট যদি তৈয়াৰ নকৰে, তেনেহ'লে নলবাৰীৰ আজিৰ যিটো অৱস্থা, প্ৰদূষণময় অৱস্থা, ইয়াত নলবাৰীৰ ৰাস্তাৰে যাব নোৱাৰি, চাৰিওফালে দুৰ্গন্ধময় ইয়াৰ যিবিলাক নলী নৰ্দমা আছে, এই নলী নৰ্দমাৰে পানী ওলাই যাব পৰা ইয়াৰ সুব্যৱস্থা নাই, ফলত এইবিলাক মহ বা বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ পোক পৰুৱাৰে এই চহৰখন ভৰ্তি হৈ গৈছে। বাৰিষা কালত ইয়াৰ পানীৰে নলীবিলাক বন্ধ হৈ যায়, ফলত একাঠো পানী নলবাৰীত হয়। খৰালি কালত এই নলী যিবিলাক যেতিয়া চাফা কৰি উলিয়াই দিয়া হয়, বোকাময় হয় বা বালিময় হয়, দুৰ্গন্ধৰ অৱস্থাৰ সৃষ্টি হয়। গতিকে এনেবোৰ কাৰণত আমি দেখিছোঁ যে নলবাৰীখনত এতিয়া প্ৰদূষণ, মাটি, পানী, বায়ু, ইয়াৰ নলবাৰীৰ যিবিলাক 2টা পুখুৰী আছে, এই পুখুৰীৰ পানীটো কেৱল প্লাষ্টিকৰ আৱৰ্জনা, কেৱল চাৰিওফালে বিভিন্ন ধৰণৰ আৱৰ্জনাময় পৰিৱেশ এটা ৰচনা হৈছে। আৰু নলবাৰীৰ আটাইতকৈ মই এটা কথা অনুভৱ কৰিছোঁ, সেইটো হ'ল যে ইয়াত যিটো নতুনকৈ যিবিলাক গৃহ নিৰ্মাণ হৈ আছে, এই গৃহ নিৰ্মাণৰ কাৰণে চাৰিওফালৰ পৰা নদীৰ পৰা, পাগলদিয়া নদীৰ পৰা, বুকুৰ পৰাই হওক বা বিভিন্ন অঞ্চলৰ পৰা যিবিলাক ট্ৰেক্টৰ বা ডাম্পাৰ, আজিকালি যথেষ্ট ডাম্পাৰ আৰু জে চি বিবিলাকৰ প্ৰয়োগ হৈছে, এইবিলাকৰ ফলত আচলতে মানুহে দুৰ্ঘটনাটো অনবৰতে ঘটি আছে। আপোনালোকে নিশ্চয় বাতৰিত পাইছে যে প্ৰাকৃতিকভাৱে এই যে বায়ু, মাটি, পানী, বায়ুৰ যে প্ৰদূষণ হৈছে, ইয়াৰ উপৰিও কিন্তু যথেষ্ট দুৰ্ঘটনা হৈছে এইটো কাৰণতে যে যেতিয়াই এনেকুৱা ধৰণৰ বায়ুৰ প্ৰদূষণ ঘটে, যেতিয়াই এনেকুৱা ধৰণৰ মাটিৰ প্ৰদূষণ, আজি নলবাৰীত খেতি ভাল নোহোৱা হৈছে, মাটি অলপ অলপ মাটি যিবিলাকৰ আছে তাত ফুলনি আচলতে কৰিব নোৱাৰা হৈছে, এইকাৰণে যে যথেষ্ট প্লাষ্টিকৰ আৱৰ্জনা, এই প্লাষ্টিকৰ আৱৰ্জনাবিলাকৰ পৰা ফলত এই পানী তললৈকে যিটো আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ, এইটো তললৈকে বহি যাব নোৱাৰা অৱস্থা হৈছে, গছ গছনিবিলাকৰ তাৰ বিৰূপ প্ৰভাৱ পৰিছে। গতিকে মই দেখিছোঁ যে বিশেষকৈ এই কালচোৱাত, এই যে আমাৰ লাহে লাহে আমাৰ ভয়, আমাৰ শংকা আহিছে যে এই ফাগুন মাহ, চত মাহ, বহাগ মাহ কেনেকৈ যাব, কাৰণ ফাগুন চত মাহত যেতিয়া এজাক বতাহ আহিব, বতাহ অহাৰ লগে লগে ধূলিময় পৰিৱেশ হয়, প্ৰত্যেক মানুহবিলাকৰে, বিশেষকৈ শিশুসকলৰ আৰু বয়স্ক ব্যক্তিসকলৰ, তেওঁলোকৰ জ্বৰ কাহ অনবৰতে তেওঁলোকে এনেকুৱাকৈ ভুগিছে, সংক্ৰমণ ঘটিছে এইবিলাকৰ। আজি কৰোণাৰ কাৰণে, কৰোণা কালত ক'ভিড-19ৰ সময়ত যি মাস্কৰ ব্যৱহাৰ আছিল আচলতে নলবাৰীত, তাতকৈও
বেছি মাস্কৰ প্ৰয়োজন আহি পৰিছে ধূলিৰ কাৰণে বা ছাৰ মানে অসমৰ গুৱাহাটী সৈতে পাঁচখন চহৰ কিন্তু ইয়াৰ কবলত পৰিছে। গুৱাহাটী, নলবাৰী, নগাঁও, শিৱসাগৰ আৰু শিলচৰত সৰ্বাধিক বুলি কোৱা হৈছে। এতিয়া ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ উপায় কি? নিশ্চয় নিশ্চয় আপোনালোকে যি এই পাঁচখন চহৰ যে আপোনালোকে ইয়াত তালিকাভুক্ত হোৱা বুলি কৈছে, এই পাঁচখন চহৰৰ স্বৰূপ কিন্তু একেই। আপোনালোকে যদি মন কৰিছে যে এই পাঁচখন চহৰৰ স্বৰূপ একেই এইকাৰণে যে ইয়াত জনসংখ্যা আচলতে যি পৰিমাণে বৃদ্ধি পাব লাগে চহৰবিলাকত তাতকৈ অধিক বৃদ্ধি হৈছে। হোৱাৰ ফলত নতুন নতুন নিৰ্মাণ কাৰ্য অনবৰত ঘটি ধৰিছে। ইয়াৰ পৰা পৰিত্ৰাণৰ উপায় মাত্ৰ এটাই বুলি আমি অনুভৱ কৰোঁ যে ইয়াৰ নাগৰিকসকল সচেষ্ট হ'ব লাগিব। নাগৰিকসকল সচেষ্ট হ'ব লাগিব। ইয়াৰ যিটো পৌৰ নিগম আছে বা পৌৰ নিগম বা জিলা প্ৰশাসন আছে, এইসকল তেওঁলোকে আচলতে অলপ দূৰদৰ্শিতাৰে তেওঁলোকে অলপ দীৰ্ঘম্যাদী যদি পৰিকল্পনা কৰিব পাৰে, তেতিয়াহ'লে নিশ্চয়কৈ আমি এইটো অনুভৱ কৰিছোঁ যে পশ্চিমীয়া দেশত বহুত তেনেকুৱাকৈ চহৰ আছে বা দক্ষিণ কোৰিয়াৰ নিচিনা যিখন দেশ আছে এইবিলাকৰ চহৰত যথেষ্ট জনসংখ্যাৰ ঘনত্ব আমাতকৈও যথেষ্ট বেছি, কিন্তু তাতো কিন্তু প্ৰদূষণ এনেকুৱা প্ৰদূষণ চীনতো ইয়াৰ ইমান প্ৰদূষণ নহয়। ইয়াৰ মূল কাৰণ হৈছে এইটো যে তেওঁলোকে অতি পৰিকল্পিতভাৱে তেওঁলোকে তেনেকুৱাকৈ নগৰীয়া যিটো জীৱন যাপন কৰিছে বা নগৰবোৰ গঢ়ি তুলিছে। মই এক কথাত এইটোৱে ক'ব খোজোঁ যে বিজ্ঞানসন্মতভাৱে যদি বৈজ্ঞানিক মানসিকতাৰ সৃষ্টি জৰিয়তে যদি আমাৰ সজাগতাৰ সৃষ্টি জিলা প্ৰশাসনে বা অসম চৰকাৰে বা সংশ্লিষ্ট বিভাগবিলাকে, আমাৰ প্ৰদূষণ নিয়ন্ত্ৰণ বিভাগ আছে, এই গোটেইবিলাকে আচলতে আমাৰ জনসাধাৰণক যথেষ্ট পৰিমাণে তেওঁলোকে প্ৰশিক্ষণ দিব লাগে যে আচলতে ইয়াৰ পৰা আমি দেখিছোঁ যে এখন ট্ৰেক্টৰ যেতিয়া যায় সেই ট্ৰেক্টৰখনৰ পাছে পাছে অনবৰতে বালি এখন ট্ৰেক্টৰৰ পৰা পৰি যায়। সেই বালিবিলাকৰ পিছে পিছে যেতিয়া স্কুটাৰ যায়, পিছে পিছে যেতিয়া সৰু মাৰুতি গাড়ীবিলাক যায়, তেতিয়া সেইবিলাকেই আচলতে প্ৰদূষণৰ যথেষ্ট সৃষ্টি কৰে। সেইবিলাক প্ৰদূষণ অলপ কম সময়ৰ, কিন্তু বেছি ভয়াৱহ প্ৰদূষণ কিন্তু সেইবিলাক যেতিয়া এজাক বৰষুণ আহিব, বৰষুণ অহাৰ লগে লগে সেইবিলাক যে নৰ্দমাত পৰিব আৰু নৰ্দমাত পৰাৰ লগে লগে সেইবিলাক নৰ্দমাবিলাক একদম মানে পোতা যাব আৰু তাৰ ফলত এজাক বৰষুণ আহিলেই মানে গোটেই ৰাস্তা ঘাট সেই যে মানে একেবাৰে দুৰ্গন্ধময় যিবিলাক মানে নৰ্দমাৰ যিবিলাক অৱশিষ্ট আৱৰ্জনা আছিল সেইবিলাক ৰাস্তাৰ ওপৰত উঠিব আৰু সেইবিলাক মানুহে তাৰ ওপৰেদিয়েই সদায় পাৰ হৈ যাব লাগিব। তো মই অনুভৱ কৰিছোঁ এয়া যে অদূৰ ভৱিষ্যতে আমি যদি অলপ সজাগ নহওঁ আৰু চৰকাৰ যদি এই ক্ষেত্ৰত সচেষ্ট নহয়, প্ৰশাসন যদি সচেষ্ট নহয়, অদূৰ ভৱিষ্যতে কিন্তু এই নলবাৰীখন বুলি নহয়, এই যে আপোনালোকে পাঁচখন চহৰৰ কথা কৈছে, এনেকুৱা আৰু লগত পাঁচখন সংযোজন হ'ব আৰু এই চহৰবিলাক আচলতে বাসোপযোগী হৈ নাথাকিব। মানৱ যিটো স্বাস্থ্য আমি হিউমেন হেল্থ বুলি কওঁ, এই হিউমেন হেল্থৰ প্ৰতি কিন্তু যথেষ্ট ভাবুকিৰ সৃষ্টি হ'ব নিশ্চিতভাৱে। ইয়াৰ কাৰণে কিন্তু গছ গছনি, মই আৰু এটা কথা ক'ম যে ইয়াৰ কাৰণে কিন্তু আমি আটাইতকৈ গুৰুত্বপূৰ্ণ কথা মই অনুভৱ কৰোঁ যে আমাৰ নলী নৰ্দমাবিলাকৰ জৰিয়তে যেতিয়া পানী ওলাই যাব পাৰি আৰু গছ বৃক্ষৰোপণ, আমাৰ সেউজীয়া গছ গছনিবিলাকে আমাৰ আচলতে পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰে। আমি দুখ লগা ধৰণে আমাৰ নলবাৰী হওক বা নগাঁও হওক, যিখিনি আমাৰ চহৰ এই পাঁচখন চহৰৰ তালিকাত আছে, তে সেইবিলাকৰ ক্ষেত্ৰত মেন আৰু ট্ৰি, মানুহ আৰু গছৰ যিটো অনুপাত, সেই অনুপাতটো আচলতে বৰ পুতৌ লগা। আমি দেখিছোঁ বাহিৰৰ যিবিলাক মানে নগৰ আছে সেইবিলাকত কিন্তু যথেষ্ট ধৰণৰ সেউজীয়া, সুন্দৰ সেউজীয়া যথেষ্ট গছ গছনি আছে। দক্ষিণেতৰ বহুত চহৰত যথেষ্ট জনসংখ্যাৰ ঘনত্ব বৃদ্ধি বেছি, কিন্তু তাতো কিন্তু এই বৃক্ষৰোপণৰ ব্যৱস্থাৰ জৰিয়তে তেওঁলোকে বহুখিনি প্ৰদূষণ, এই বিশেষকৈ বায়ু প্ৰদূষণৰ ক্ষেত্ৰত তেওঁলোকে কিছু পৰিমাণে সকাহ পাবলৈ সক্ষম হৈছে। গতিকে মই ভাবোঁ যে আমাৰ অদূৰ ভৱিষ্যতে আমি এই গোটেইবিলাক ব্যৱস্থা প্ৰাকৃতিক আৰু মানৱসৃষ্ট দুই পদ্ধতিৰ জৰিয়তে যদি আমি পৰিৱেশ সংৰক্ষণ কৰিব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ মানৱ সমাজ কিন্তু ভয়াৱহ বিপদৰ ফালে আগবাঢ়ি গৈ আছে। আমাৰ পানীটো এনেকুৱা প্ৰদূষণৰ কথা আছেই, আপোনালোকে ধমধমা অঞ্চল শুনিছে, নলবাৰীৰ পৰা অলপ দূৰ গ'লে দেখিব যে ধমধমা অঞ্চলত কেঞ্চাৰেই কেঞ্চাৰ, কেৱল পানীৰ কাৰণে যে এনেকুৱা ধৰণৰ আমি ভাল বিশুদ্ধ খোৱা পানীৰ আমাৰ অভাৱ আছে। এই গোটেইবিলাক আচলতে পৰিৱেশৰ ফলতেই এইবিলাক হৈছে নিশ্চিতভাৱে। এয়া আছিল অৱসৰী অধ্যাপক ডক্টৰ দীনমণি ভাগৱতী, আৰু তেখেতেও কোৱাৰ ধৰণে এতিয়া সকলোৰে শংকা হৈছে, আশংকা হৈছে, কাৰণ এটাই, ইয়াৰ পৰা পৰিত্ৰাণ এটাই, পৰিকল্পনাৰ যি অভাৱ হৈছে পৰিকল্পিতভাৱে নলবাৰী চহৰখনকো গঢ় দিব লাগিব, গছ গছনি ৰোপণ কৰিব লাগিব, সেউজীয়া যি পৰিৱেশ সেই পৰিৱেশ জীয়াই ৰাখিব পাৰিব লাগিব।